এই দৃশ্যলৈ মন কৰক। এইজন গহপুৰৰ তিনিঘৰীয়া প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক। তেওঁৰ সৈতে তৰ্ক বিতৰ্কত লিপ্ত হৈছে স্থানীয় একাংশ লোক। তেওঁ এৰি দিয়া ভকত নহয়। এয়া চাওক তেওঁ কেনেকৈ ফেপেৰি পাতি ধৰিছে, কেনেকৈ দুই পক্ষৰ মাজত তীব্ৰ বাক বিতণ্ডা চলিছে চাওক। কিন্তু হঠাৎ বিদ্যালয়খনত এই পৰিস্থিতি কিয়? চাওক এয়া বিদ্যালয়খনৰ জৰা জীৰ্ণ ৰূপ। ভাঙি ছিঙি উৱলি গৈছে চাংঘৰত থকা বিদ্যালয়খন। বুধবাৰে ছাত্ৰ ছাত্ৰীয়ে প্ৰাৰ্থনা কৰি থকা অৱস্থাতেই বিদ্যালয়খনৰ বাৰাণ্ডা খহি পৰিল। এই দুৰ্ঘটনাত আহত হল দুজনকৈ ছাত্ৰ ছাত্ৰী। এয়া চাওক এইজন ছাত্ৰৰ অৱস্থা। বাৰাণ্ডাত কাঠ খহি এইজন ছাত্ৰৰ গাত পৰাত তেওঁ বেয়াকৈ আঘাত পায়। স্থানীয় লোকে কলপাতত বনদৰৱ বান্ধি দিছে ছাত্ৰজনক। এইকেইজনো কম বেছি পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে। এই ঘটনাৰ বাবে প্ৰধান শিক্ষক ৰোষত পৰিল কিয়? স্থানীয় ৰাইজৰ অভিযোগ মতে বিদ্যালয়খনৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে অহা ধন এইজন প্রধান শিক্ষকে আত্মসাত করেছে। ইয়ার বাবেই বুধবারে বিদ্যালয়খনত এনে এক দুর্ঘটনা সংঘটিত হল। সেয়ে প্রধান শিক্ষকজনের উপর এই খুব রাইজর। সন্দীপ দাস, এনডিটিভি, গহপুৰ।